হেই গাইজ, কি খবৰ সকলো? আশা কৰোঁ সকলো ভালে আছে আৰু মই ভালে আছোঁ। আৰু আজি হৈছে আচুৰ্য বৰপাত্ৰ আৰু মীনাক্ষীৰ আঠমঙলা। আৰু আমি যিহেতুকে আমাৰ ঘৰৰ ওচৰতে, মানে আমাৰ ঘৰৰ কাষতে বুলিয়ে ক'ব পাৰি। তাৰপিছত এয়া বাহঁত গৈছিলে, মানে বাক মাতিছে আঠমঙলালৈ, কিন্তু বাৰ মানে কাম আছে, সেইকাৰণে আগতেই গৈ আহোঁ বুলি ভাবিলে। আৰু মই সেইটো চেগতে বোলো ভিডিঅ' এটাও কৰি আনিব। তাৰপিছত এইটোৱেই হৈছে মীনাক্ষীৰ ঘৰ, মানে আচুৰ্য বৰপাত্ৰৰ শহুৰকৰ ঘৰ এতিয়াৰ পৰা। এয়া দেখিছেনে ঘৰৰ পৰিৱেশটো? এয়া এইটোৱে হৈছে ঘৰ। এয়া আচুৰ্য বৰপাত্ৰৰ শ্বশুৰবাৰী গন্ধিয়া গাঁৱৰ একদম তিনিআলি সোমাই প্ৰথমটো ঘৰ। আৰু আজি আঠমঙলা যিহেতু, গতিকে মই অকণমান সোনকালেই আহিছোঁ কি যা যোগাৰ কৰিছে আপোনালোকক দেখুৱাবৰ কাৰণে। এয়া খুৰা, অঁ খুৰা অকণমান চাই দিয়ক। এয়া দেউতাক, মানে আচুৰ্য বৰপাত্ৰৰ শহুৰ, আৰু এইপিনে ভাইটি গ'লগৈ। আজি আহিব একদম হাঁহি খুৰা মুখৰ পৰা গুচাই নাই, ভাল লাগি আছে নহয়? ছোৱালী আহিব, মনটো দেখিবলৈ পাব, সেইটোৱে বেছি ভাল লাগি আছে, হয়নে বাৰু? চবতচে বেছি ভাল লাগিছে আজি কেইবাদিনো তো অহাই নাই, এতিয়া মানে দেখাই নাই এতিয়া সেইদিনাখনৰ পৰা। গতিকে খুৰা, এয়া যা যোগাৰ চলি আছে আমাৰ। এয়া চিকু, দেই চিকু বৌ, আমাৰ ৰজীৰ ফেন। আপুনি চাকৰি কিহত কৰিছিলে? কোন জেগাত? দুলীয়াজানত কৰিছে। ৰিটায়াৰমেণ্ট কেতিয়া হ'ল? 11-ত। ঠিক আছে দিয়ক, অৰিজিনেলটো আপুনি ইয়াৰে। এতিয়া খুৰা খুৰী কওকচোন, দৰা কইনা কেতিয়া আহিব, কিমান সময়ত আহিব? 12টামান বজাত পাবহি লাগে। আচ্ছা, মানুহ বহুত মাতিছে নেকি আজি? তথাপিতো বহুতেই, দিয়কচোন। বাকী খানা চানা, মানে আঠমঙলাততো আঠবিধ বুলি কয়, গতিকে হাঁহৰ মাংস কোমোৰাদি হয়, মাছৰ ভাপা, মাছৰ টেঙা, আচ্ছা দাইল, ৱাও, ভাজি, শুকান ভাজি, লেবেৰা ভাজি, চাটনি, তাই ভাল পোৱা বস্তুবোৰ, আচ্ছা সকলো তাই ভাল পোৱা। কেলে আচুৰ্যই ভাল পোৱা নাই বনোৱা নেকি? নাই আচুৰ্যই, চৰি, আচুৰ্যই ভাল পোৱা, কি ভাল পায় নাজানো ভালকৈ। তেওঁ মা মছলা নাখায়। আচ্ছা আচ্ছা আচ্ছা, এনেই পিঁয়াজ নহৰু সেইটো খাই মছলাটো বেয়া পায়, মছলাটো কম জানো। আজি সেইকাৰণে খানাবিলাকত চাগে মছলাটো অলপ কমাই দিয়া আছে। নহয়, আমি এনেও নিজামা ঘৰুৱা মছলা হেৰি খাদ্য হয়, কিন্তু হেৰি দিম ভাবিছোঁ, হালোৱা দিম, মিঠাই, দৈ মিঠাই এনেকৈ দিম আৰু। মানিমুনি থাকিব নেকি? বঢ়িয়া বঢ়িয়া বঢ়িয়া, ইছ ৰাম, মোৰ মানে দুৰ্ভাগ্য। মই চাগে চাওঁচোন যদি মোৰ কামখিনি শুন, মই ওলাই আছোৱে তাৰমানে যাবলৈ, একচুৱেলি চাম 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 চাম। নাই নাই নাই, ঠিকে আছে, ইমান ডাঙৰকৈ বিয়া যাবগৈ, সেইকাৰণে ইচ্ছা কৰা নাই পেণ্ডেল দিয়া, মানে হয় হয় হয়, সিহে ভাগি কৰি থৈ যাব লাগিব, কোনে কৰিব? আচ্ছা, আজি আচুৰ্য থাকিব তাৰমানে, ৰাখি আজি নিয়ম আছে ন? নিয়ম আছে, ওলাই যাব আকৌ আমি মাতি আনিম। অঁ আচ্ছা আচ্ছা, ঠিক আছে ঠিক আছে, সেইখিনি ভিডিঅ' কৰিবলৈ যদি সময় পাওঁ আহি যাম তেতিয়া। সেইকণ ৰখাৰ প্ৰয়োজন, তাৰমানে সেই নিয়মখিনি ৰখাটো খুব প্ৰয়োজন। আচ্ছা, সি ক'ত থাকে, কোন জেগাত? সি মুম্বাই হাইত আছিলে, এতিয়া আচ্ছা, তো সেইটো এটা খুব ভাল খবৰ, খুব সুন্দৰ খবৰ, ভগৱানে ভালে ৰাখক যদি হওক। আচ্ছা আচ্ছা, মানুহ হওক সেইটোৱে লাগে, ভাল হ'ব ভাল হ'ব, চবেই ভাল হ'ব। খুৰা মুখত হাঁহি ওলাই আছে, যোৱাই আহিব, খুৰী মুখত হাঁহি ওলাই আছে। ঠিক আছে, আজি অনুষ্ঠানটো খুব সুন্দৰকৈ হৈ যাওক, সেইটোৱে আশা থাকিল। ধন্যবাদ। আইটেম টোটেল আজি কেইটা হ'ব? দাইল আছে, টোটেল মানে এনেইতো আঠটা হ'ব লাগে, মানিমুনি কিবা আছে বুলি কৈছে, এনে আঠবিধতকৈ বেছি হ'ব আৰু চাগে।
এয়াই হৈছে মিনাক্ষীৰ ৰুম। আজি আচুৰ্য আৰু মিনাক্ষী ইয়াতে থাকিব, মানে ভায়েক যিহেতুকে আজি কাইলৈ ডুবাইলৈ যাবগৈ সেইকাৰণে আজি থাকিব। এনেই থকাৰ নিয়ম নহয়, কিন্তু ভায়েক যাবগৈ কাৰণে থাকিব লগা হ'ব। বা এয়া তেওঁলোকৰ ঘৰৰ পৰা গুচি আহিলে যিহেতুকে বা কাম আছিলে। মোৰ ভিডিঅ' যিসকলে চাই গম তেওঁলোকে গম পায়ে, আচলতে আমাৰ ঘৰতে অমিয়াদেৱী কলা কেন্দ্ৰ নামৰ এখন ডান্স স্কুল আছে। দুটা শাখা এতিয়া, মানে এটা শাখা আছে অলৰেডি চলি আছে, আৰু এটা শাখা দেৰগাঁৱত খোলা হ'ব কাইলৈ, আৰু কাইলৈ ইনগ্ৰেশ্যন হ'ব। সেই তাৰ কামতে লাগি আছে, আৰু আপোনালোকক তাৰ ভিডিঅ' দেখুৱাম কোন কোন আহিব কাইলৈ অনুষ্ঠানত, কোন কি কি হ'ব, কি কি খোৱাব, সকলোখিনি দেখুৱাম। আৰু আপোনালোকে যদি বিচাৰে তেতিয়া আপোনালোকে আমাৰ দেৰগাঁও যিটো শাখা খোলা হৈছে তাত জইন কৰিব পাৰে। কাইলৈ ইনগ্ৰেশ্যন হ'ব, আৰু তাত আমাৰ দেহা মানে অজান আকাশ কাশ্যপে, য'ত সি মুম্বাইত টেৰেঞ্চ লুইছৰ ওচৰত শিকি আহিছে, আৰু সিয়ে শিকাব, তাত শিকিব পাৰিব ধুনীয়াকৈ। আপোনালোকে আহিব কাইলৈ ইনগ্ৰেশ্যনত, পাৰে যদি আহিব পাৰে, আৰু আপোনালোকৰ শিশুটিক তাত ডান্সৰ কাৰণে দিব পাৰে। তেতিয়াহ'লে আজিৰ ভিডিঅ'টো মই ইমানতে সামৰিছোঁ, আৰু নেক্সট ভিডিঅ'টো সোনকালে আহি আছে, মানে ৰাতিলৈ হয়তো আহিব। আজিৰ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনাৰ সকলোকে বহুত বহুত ধন্যবাদ। আৰু যদি ভাল পালে আজিৰ ভিডিঅ'টো প্লিজ লাইক এটা কৰি দিব, আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব যিসকল মোৰ চেনেলত নতুনকৈ আহিছে, আৰু কাষতে থকা বেল বটনটো হিট কৰি দিব যাতে মোৰ ধুনীয়া ধুনীয়া ভিডিঅ'বোৰ আপোনালোকে আগতে পায়। থেংক ইউ।